নমস্কাৰ টাইমিটলৈ স্বাগতম জনাইছো মই হিমাক্ষী এই মুহূৰ্তত লৈ আহিছো লাখ লাখ যান বাহনৰ গৰাকীৰ বাবে ডাঙৰ খবৰ কিয়নো আপুনি এতিয়াৰ পৰা যান বাহনৰ যিকোনো কাম সকলো কাম আপুনি ঘৰত বহিয়ে কৰিব পাৰিব যিহেতু পৰিবহণ বিভাগে যান বাহনৰ গৰাকীৰ বাবে চাৰিটাকৈ নম্বৰ মুকলি কৰিছে এই নম্বৰকেইটাত যদি আপুনি ফোন কৰে তেন্তে আপুনি ঘৰত বহিয়ে যান বাহনৰ লগত জড়িত সকলো কাম কাজ কৰিব পাৰিব যান বাহনৰ নথি পত্ৰকে ধৰি সকলো কাম কাজ এতিয়া ঘৰত বহি কৰিব পাৰিব পৰিবহণ বিভাগৰ গৰাকী আপোনাৰ ঘৰলৈ যাব আৰু সকলো কাম কৰি দিব যান বাহনৰ লাখ লাখ গৰাকীৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ পৰিবহণ বিভাগে যিহেতু মুকলি কৰিছে চাৰিটাকৈ ফোন নম্বৰ মুকলি কৰিছে যান বাহনৰ গৰাকীৰ বাবে মুকলি কৰিছে চাৰিটাকৈ ফোন নম্বৰ এতিয়াৰ পৰা ঘৰত বহিয়ে আপোনাৰ সকলো যান বাহনৰ কাম কাজ কৰিব পাৰিব যান বাহনৰ লগত জড়িত সকলো কাম কাজ কৰিব পাৰিব 31 মাৰ্চলৈ চলিব পৰিবহণ বিভাগৰ বিশেষ জনসেৱা পষেক এই মুহূৰ্তত জনাইছো আৰু এই অভিযানত ঘৰে ঘৰে যাব পৰিবহণ বিভাগৰ কৰ্মচাৰী বিষয়া আপোনাৰ ঘৰে ঘৰে আপোনাৰ ঘৰত যাব পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰী আপোনাৰ ঘৰত যাব আৰু যান বাহনৰ গৰাকীৰ ঘৰলৈ গৈ যান বাহনৰ কাম কাজ সম্পন্ন কৰিব ঘৰত বহিয়ে এতিয়াৰ পৰা আপুনি যান বাহনৰ সকলো কাম কৰিব পাৰিব গৰাকীয়ে এতিয়া আদায় দিব পাৰিব কৰ কাতল সকলো আপুনি ঘৰত বহিয়ে কৰিব পাৰিব থিতাতে সমাধান কৰিব পাৰিব যান বাহনৰ সকলো কাম কাজ ঘৰত বহিয়ে সকলো যান বাহনৰ কাম কাজ আপুনি সমাধান কৰিব পাৰিব বিশেষ জনসেৱা পষেকৰ সময়তে সকলো শ্ৰেণীৰ বাহনৰ মালিকলৈ আৰু উদ্যোগ প্ৰতিষ্ঠান নিৰ্মাণকাৰী সংস্থা আদিও সুবিধা ল'ব পাৰিব আৰু ফোন নম্বৰকেইটা আপুনি নোট কৰি ল'ব ফোন কৰাৰ লগে লগে আপোনাৰ সকলো কাম সমাধা হ'ব অসুবিধাসমূহ অৱগত কৰাৰ মাত্ৰকে পৰিবহণ বিভাগৰ বিশেষ সহায়কাৰী বিষয়াৰ দল আপোনাৰ ঘৰত গৈ উপস্থিত হ'ব আৰু বীমা ফিটনেছ প্ৰদূষণ পাৰ্মিট আদিৰ নথিপত্ৰ আপডেট কাৰ্যালয়লৈ নহাকৈ আপুনি কৰিব পাৰিব বেংকৰ লোন অনাদায়ৰ নিষ্পত্তিকৰণ সকলো কাম আপুনি এতিয়া ঘৰত বহিয়ে কৰিব পাৰিব চাৰিটাকৈ ফোন নম্বৰ আপোনাৰ বাবে মুকলি কৰি দিছে কৰ পৰিশোধ ফিটনেছ চাৰ্টিফিকেট সকলো কাম আপুনি এতিয়া মাত্ৰ ঘৰত বহি এটা ফোন কৰা মাত্ৰকে সকলো সমাধান হ'ব সকলো কাম ঘৰৰ পৰাই এতিয়াৰ পৰা কৰিব পাৰিব আৰু পৰিবহণ বিভাগে যিহেতু মুকলি কৰিছে আপোনাৰ বাবে চাৰিটাকৈ ফোন নম্বৰ মুকলি কৰি দিছে ফোন নম্বৰকেইটা আপুনি নোট কৰি ল'ব পাৰিব আপুনি আপোনাৰ সুবিধা হ'ব আৰু ফোন নম্বৰকেইটা হৈছে 9122-06803-8011-33-3013 যান বাহনৰ লাখ লাখ গৰাকীৰ বাবে এই খবৰ অতি জৰুৰী 8011578-3899 এইকেইটা ফোন নম্বৰ আপুনি নোট কৰি লওক আৰু এইকেইটা ফোনত যদি আপুনি ফোন কৰে তেন্তে ঘৰত বহি আপোনাৰ সকলো কাম সমাধা হ'ব 50টাৰো অধিক সেৱা এই নম্বৰৰ জৰিয়তে আপুনি কৰিব পাৰিব আৰু যদিহে আপুনি এতিয়াও আপডেট কৰা নাই আপোনাৰ নথিপত্ৰৰ কাম শীঘ্ৰে জনাম পৰিবহণ বিভাগক আপুনি জনাওক আপোনাৰ ঘৰত গৈ সকলো সমাধান কৰিব আজিৰে পৰা 31 মাৰ্চ পৰ্যন্ত ৰাজ্যত চলিব বিশেষ জনসেৱা সপ্তাহ যিহেতু চলি আছে পুৱা 9:30ৰ পৰা 5 বজাৰ ভিতৰত যোগাযোগ কৰিব পাৰিব উল্লেখিত নম্বৰত আৰু যান বাহনৰ লাখ লাখ গৰাকীৰ বাবে এই খবৰ জৰুৰী আপুনি যিকোনো সময়ত ফোন কৰিলে কিন্তু তেওঁলোকক নাপাব আপুনি ফোন কৰিবৰ বাবে বিশেষ সময়তহে আপুনি ফোন কৰিলেহে তেওঁলোকক পাব 9:30ৰ পৰা 5 বজাৰ ভিতৰত আপুনি যোগাযোগ কৰক আৰু যোগাযোগ কৰাৰ পিছত আপোনাৰ ঘৰত গৈ উপস্থিত হ'ব পৰিবহণ বিভাগৰ কৰ্মচাৰী বিষয়াসকলো উপস্থিত হ'ব আৰু আপোনাৰ যান বাহনৰ যি আপুনি সমস্যাত ভুগিছে বা আপোনাৰ যান বাহনৰ কাম কাজসমূহ যিসমূহ হোৱা নাই সকলো কাম থিতাতে সমাধা হ'ব 31 মাৰ্চলৈকে আপোনাৰ সময়সীমা আছে আৰু 31 মাৰ্চৰ ভিতৰতে আপুনি ফোন কৰক যদি আপোনাৰ যান বাহনৰ কাম কাজসমূহ হোৱা নাই তেন্তে আপুনি 31 মাৰ্চৰ ভিতৰত ফোন কৰক আৰু 31 মাৰ্চলৈ যিহেতু চলিব বিভাগৰ বিশেষ জনসেৱা পষেক চলিব গতিকে আপুনি ফোন কৰক আজিয়ে ফোন কৰক আৰু যান বাহনৰ লগত জড়িত সকলো কাম কাজ আপুনি সমাধা কৰি লওক ঘৰৰ পৰাই আপোনাৰ যান বাহনৰ সকলো কাম কাজ যিহেতু কৰিব পাৰিব গতিকে আপুনিও পলম নকৰি শীঘ্ৰে ফোন কৰক আৰু ফোন কৰিয়ে সকলো সমাধা কৰক আৰু ফোন কৰিবৰ বাবে আপুনি যিকোনো সময়তে যদি আপুনি তেওঁলোকৰ লগত যোগাযোগ কৰিব বিচাৰিছে কিন্তু যিকোনো সময়তে নাপাব আপুনি ফোন কৰিবৰ বাবে পুৱা 9:30ৰ পৰা সন্ধিয়া 5 বজাৰ ভিতৰত আপুনি তেওঁলোকৰ লগত যোগাযোগ কৰিব পাৰিব আৰু তেতিয়া আপুনি তেওঁলোকক আপোনালোকৰ অসুবিধাৰ কথা অৱগত কৰিব পাৰিব আৰু নম্বৰকেইটা পুনৰবাৰ কৈছোঁ আপুনি নোট কৰি লওক 9122-06803-8122-07-23-013-013-8011-57-8399 আপুনি এই নম্বৰকেইটা নোট কৰি লওক আৰু এই নম্বৰকেইটাত যদি আপুনি 9:30ৰ পৰা সন্ধিয়া 5 বজালৈ ফোন কৰিব বিচাৰিছে যোগাযোগ কৰিব বিচাৰিছে তেন্তে তেওঁলোকৰ লগত আপুনি কথা পাতিব পাৰিব আৰু আপোনাৰ সকলো সমস্যা সমাধা হ'ব যান বাহনৰ লগত যি জড়িত আপোনাৰ সমস্যা আছে সেই সমস্যা
সকলো সমাধান হব ইয়া যানবাহনৰ গৰাকীৰ বাবে ডাঙৰ খবৰ যেটো পৰিবহন বিভাগে মুকলি কৰিছে ফোন নম্বৰ সারিটা কৈ ফোন নম্বৰ মুকলি কৰিছে আৰু এটি আপুনি ঘৰৰ পৰাই সকলো কাম কৰিব পাৰিব যানবাহনৰ লগত জড়িত সকলো কাম কৰিব পাৰিব 31 মাৰ্চলৈ হেঠ থাকিব এই বিশেষ সেৱা জনসেৱা পক্ষে 31 মাৰ্চলৈ থাকিব আপুনি 31 মাৰ্চৰ ভিতৰতে ফোন কৰক আৰু আপোনাৰ জীৱ অসুবিধা হৈছে যানবাহনৰ লগত জড়িত কি অসুবিধা সমূহ আপুনি অৱগত কৰক আৰু এই অভিযানত ঘৰে ঘৰে যাব পৰিবহন বিভাগৰ কৰ্মচাৰী বিষয়া সকলো আপোনাৰ ঘৰে ঘৰে যাব আৰু যানবাহনৰ গৰাকীৰ ঘৰলৈ গৈ যানবাহনৰ সকলো কাম-কাজ সম্পন্ন কৰিব পৰিবহন বিভাগৰ কৰ্মচাৰী বিষয়া সকলে আৰু গতিকে আপুনি ঘৰত বহিয়ে যানবাহনৰ সকলো কৰ কাটল আদায় কৰিব পাৰিব আৰু চিতাতে সমাধান কৰিব পাৰিব যানবাহনৰ সকলো কাম-কাজ আপুনি চিতাতে সমাধান কৰিব পাৰিব যেটো বিশেষ জনসেৱা পক্ষে কৰ সময়তে সকলো শ্ৰেণীৰ বাহনৰ মালিক উদ্যোগ প্ৰতিষ্ঠান নিৰ্মাণকাৰী সংস্থা আদিও এই সুবিধা ল'ব পাৰিব আৰু অসুবিধাসমূহ অৱগত কৰা মাত্ৰকে পৰিবহন বিভাগৰ বিশেষ সহায়কাৰী বিষয়া দল আপোনাৰ ঘৰত গৈ উপস্থিত হ'ব আৰু তাৰ পিছতে আপোনাৰ বীমা ফিটনেছ প্ৰদূষণ পাৰ্মিট আদি নথিপত্ৰ আপুনি আপডেট কৰি কাৰ্যালয়লৈ নহাকৈ সকলো কাম আপুনি ঘৰত বহিয়ে কৰিব পাৰিব বেংকৰ লোন অনাদায় নিষ্পত্তিকৰণ কৰ পৰিশোধ ফিটনেছ চাৰ্টিফিকেট সকলো কাম কাজ আপুনি ঘৰৰ পৰাই কৰিব পাৰিব আৰু পৰিবহণ বিভাগে যিহেতু আপোনাৰ বাবে চাৰিটাকৈ নম্বৰ মুকলি কৰিছে নম্বৰকেইটা কৈছোঁ আপুনি নোট কৰি ল'ব পাৰিব পুনৰবাৰ নম্বৰকেইটা কৈছোঁ মই 9128033 81 8011 333 012 7 55 738 8011 57 8399 গতিকে আপুনি এই নম্বৰকেইটাত যদি ফোন কৰে তেন্তে পুৱা ৯:30ৰ পৰা সন্ধিয়া ৫ বজাৰ ভিতৰত আপুনি তেওঁলোকৰ লগত যোগাযোগ কৰিব পাৰিব আৰু আপোনাৰ সকলো সমস্যা থিতাতে সমাধান হ'ব গতিকে আপোনাৰো যদি যান বাহনৰ লগত জড়িত কিবা সমস্যা আছে বা আপোনাৰ নথিপত্ৰ কাম কাজসমূহ হোৱা নাই যান বাহনৰ লগত জড়িত তেন্তে আপুনি শীঘ্ৰেই ফোন নম্বৰকেইটাত যোগাযোগ কৰক